সম্ভাব্য বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ সাজু হৈছে কাজিৰঙাৰ প্ৰকৃতিপ্ৰেমী মনোজ গগৈও বিগত বৰ্ষকেইটাত কাজিৰঙাৰ বানত উটি অহা বন্যপ্ৰাণী উদ্ধাৰত বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে এইগৰাকী মনোজ গগৈয়ে এইবাৰ বানৰ সময়ত বন্যপ্ৰাণী উদ্ধাৰৰ বাবে মনোজ গগৈয়ে গঠন কৰিছে এটা বিশেষ দলো এই সন্দৰ্ভত আমাক জনাব কাজিৰঙাৰ সাংবাদিক মনোজ প্ৰদীম শইকীয়া সম্ভাৱ্য বান পৰিস্থিতিক লৈ ইতিমধ্যে সাজু হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ সমান্তৰালকৈ সাজু হৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া দল সংগঠন প্ৰকৃতিপ্ৰেমী সংগঠন আৰু এইখিনি মুহূৰ্তত আমি উপস্থিত আছোঁ কাজিৰঙাৰ এটা বিশেষ অঞ্চলত বন্যপ্ৰেমৰ জীৱন্ত নায়ক মনোজ গগৈ ইতিমধ্যে সাজু হোৱা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ যিহেতু তেখেতে বানৰ সময়ত বিভিন্ন প্ৰান্তৰ পৰা আহত বা দুৰ্গত বন্য দিৱসক উদ্ধাৰ কৰা আমি দেখা পাওঁ আৰু তাৰ প্ৰাকখনত যদি চোৱা যায় তেওঁ এইবাৰ এই যিটো টীম এই টীম এটা তেওঁ গঠন কৰিছে আৰু এই টিমটোৱে আচলতে বানপানীৰ সময়ত মনোজ গগৈ সৈতে একেলগে কাম কৰিব আৰু সমাগত বানপানীৰ সৈতে এতিয়া এক প্ৰকাৰ সকলো সাজু তেওঁলোক ইতিমধ্যে হৈছে ইয়াৰ সমান্তৰালকৈ আমি ক'ব লাগিব যে পূৰ্বৰ বৰ্ষৰ দৰে সম্পূৰ্ণ একক প্ৰচেষ্টাত বানত উটি অহা বা বিপদত পৰা বন্যপ্ৰাণীক উদ্ধাৰ কৰিবলৈ সাজু হৈছে প্ৰকৃতিপ্ৰেমী যুৱক মনোজ গগৈ আৰু এটা কথা আমি উল্লেখ কৰিব লাগিব যে বানপানীৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা নিৰাপদ আশ্ৰয়ৰ বাবে কাৰ্বি পাহাৰলৈ গতি কৰা বন্য জীৱকল কেতিয়াবা আঘাতপ্ৰাপ্ত হৈ এক প্ৰকাৰ বিপদত পৰা দেখা যায় আৰু এনে সময়তে মনোজ গগৈ বহুত দুৰ্গম অঞ্চলৰ পৰা বন্যপ্ৰাণী উদ্ধাৰ কৰি একক প্ৰচেষ্টাত চিকিৎসা সেৱা আগবঢ়োৱা পৰিলক্ষিত হৈ আহিছে আৰু পূৰ্বৰ দৰে এই বৰ্ষটো ন উদ্যমেৰে সাজু হোৱা লগতে তেখেতৰ যি উদ্ধাৰ কাৰ্য ব্যৱহৃত তেখেতৰ যিসমূহ লাগতিয়াল সামগ্ৰী সেইসমূহ সাজু কৰাত ইতিমধ্যে ব্যস্ত হৈ পৰিছে আৰু এই মুহূৰ্তত যদি চোৱা যায় এই যিটো টীম এই টীমটোৱে আচলতে কাজিৰঙাৰ বানৰ সময়ত সম্ভাৱ্য বানৰ সময়ত এই টীমটোৱে এক প্ৰকাৰ অতণ্ড পোহৰীৰ ভূমিকা পালন কৰিব আৰু এই যিটো টীম এই টীমটোৱে মনোজ গগৈৰ লগত একেলগে বিভিন্ন প্ৰান্তৰ বিপদত পৰা বন্যজীৱসকলক উদ্ধাৰ কৰি পুনৰ বনত মুকলি কৰি দিব অনুজ গগৈ আছে আমি অকণমান আপোনাক এইডোখৰত বিচাৰিছোঁ কি ক'ব বিচাৰিব যে কেনেধৰণৰ প্ৰস্তুতি হৈছে যিহেতু সম্ভাৱ্য বান পৰিস্থিতি বাৰিষা ইতিমধ্যে হৈছে বিভিন্ন প্ৰান্তত বানৰ যি প্ৰভাৱ দেখা পোৱা গৈছে কাজিৰঙাত বৰ্তমানলৈকে পানী হোৱা নাই যদিও কেনেধৰণৰ প্ৰস্তুতি আপোনালোকৰ হয় আচলতে প্ৰত্যেক বছৰে বানৰ কাৰণে আমি প্ৰস্তুতি হৈ থাকিব লাগে আৰু যিমান আচবাব আছে সেইখিনি আমি প্ৰস্তুত কৰি ৰাখিব লাগে আৰু বিভিন্ন সময়ত দেখা যায় যে আমাৰ জীৱকুল বিপদত পৰে বিশেষকৈ বানপানীৰ সময়ত আৰু প্ৰথম কথা হৈছে যে আমি মানুহক সজাগ কৰা যাতে জীৱকুল বধ নকৰে কাৰণ সিহঁতি বহুত সাঁতুৰি নাদুৰি ইমান বহুত কষ্ট কৰি আহে গাঁৱত সোমাইহি আৰু গতিকে আমাৰ প্ৰথম কথা হৈছে যেতিয়া এটা জীৱ কাৰোবাৰ গাৰৰ বাৰীত আশে পাশে থাকে আচলতে তাক অলপ দেৰি থাকিবলৈ দিলে সি পিছত নিজে নিজে আঁতৰি যাব গতিকে আৰু ঠিক তেনেদৰে আমাৰ যিখিনি কুকুৰ আছে পোহনীয়া কুকুৰ আচলতে সেই পোহনীয়া কুকুৰখিনি আমি সদায় শিকলি লগাই বান্ধি থ'ব লাগে বানপানীৰ সময়ত আৰু বিভিন্ন সময়ত আমি দেখি আহিছোঁ যে কুকুৰে বন্য জীৱ জন্তুবোৰ আঘাত কৰে গতিকে সেইখিনিয়ে মানুহক সজাগ কেনে কেনেদৰে কৰিব পাৰে তাৰে ব্যৱস্থা এতিয়া হাতত লোৱা হৈছে আৰু আমাৰ কাজিৰঙা স্থানীয় কাজিৰঙাৰ ল'ৰা ছোৱালীবোৰ আচলতে সহযোগিতা আগবঢ়াবলৈ কাৰণে ওলাই আহিছে আৰু এই গ্ৰুপটো আচলতে বাৰজনীয়া এটা গ্ৰুপ আছে মোৰ গতিকে তেওঁলোকে আজি প্ৰায় এবছৰ হ'ল বাৰ্ড ৱাচিঙৰ লগতে ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ওপৰত কিবা কাম কৰিবৰ কাৰণে বা শিকি আছে গতিকে সেইখিনি ল'ৰা ছোৱালী আচলতে কাজিৰঙাৰ জীৱকুলৰ কাৰণেই সিহঁতি আগবাঢ়ি আহিছে আৰু ভাল কথা অকল কাজিৰঙা ল'ৰা ছোৱালী নহয় যে গোটেই অসমৰ ভাৰতৰ গোটেই বিশ্বৰ মানুহ আচলতে এতিয়াৰ দিনত যুৱকুল ৰক্ষাৰ কাৰণে আগবাঢ়ি আহিব লাগে ৰাইজৰ আচলতে বিভিন্ন সময়ত দেখা পোৱা যায় যে বিভিন্ন ৰাইজে উদ্ধাৰ কাৰ্যত তেওঁলোক নিজে নামি পৰে সেই লোকসকলৰ প্ৰতি কি কিয় আহ্বান জনক আচলতে উদ্ধাৰ মানে কেনেকুৱা অৱস্থাত হৈছে আচলতে সেইটো আচলতে আটাইতকৈ উল্লেখনীয় হ'ব আৰু প্ৰথম কথা হৈছে যে আমি যিকোনো এটা এনিমেল যেতিয়া এটাক খেদি খেদি ধৰি পেলাই আচলতে গতাই দিয়াটো এইটো উদ্ধাৰ বুলি নকয় আৰু সি বিপদত পৰিবলৈ কেতিয়াবা ফেঞ্চিঙত লাগি ধৰে কেতিয়াবা জেওৰাত লাগি ধৰে কেতিয়াবা বাঁহৰ ফাকত সোমাই যায় কেতিয়াবা মেটেকাত লাগি ধৰে কেতিয়াবা কুঁৱাত পৰি যায় গতিকে এইবোৰ যেতিয়া তেনেকুৱা এটা পৰিস্থিতি আহে তেতিয়া সেইটো সময়তহে আচলতে উদ্ধাৰ শব্দটো আহে কিন্তু অযথা জীৱ জন্তুবোৰ খেতি খেতি ধৰি পেলাই আচলতে ফৰেষ্ট ডিপাৰ্টমেণ্টক বা আমাক দিয়াটো আচলতে অনুস্ফৰ শইকীয়া আপোনাক এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ